প্রথম কথাটো হৈছে অসম নামৰ মাজৰ লগত নো কম্প্ৰমাইজ আৰু আমি জাতি কেতিয়াও শেষ হ'ব নিদিওঁ যিকোনো পৰ্যায়ত আৰু 2021ত বিজেপিয়ে প্ৰত্যক্ষ পাব 2021ত নতুন আঞ্চলিক শক্তি উত্থান হ'ব আৰু বিজেপিক উচিত প্ৰত্যক্ষ দিয়া হ'ব চৰকাৰ বা উপায় পঠিওৱা হ'ব বিলাসী সেনা ইয়াৰ নেতৃত্ব ল'ব নেকি অসমৰ জনগণ ল'ব অসমৰ জনগণ বিলাসী সেনা বুলিলে হয় অসমৰ জনগণে নেতৃত্ব ল'ব আন্দোলন কৰাৰ পিছত আন্দোলন কৰিবই দল সংগঠন কৰিব লাগে তেনে মন্তব্য দি আছে দলটো অসমৰ জনগণে খুলিব অসমৰ জনগণে খুলিব আৰু হ'ব কি হ'ব আন্দোলন চৰকাৰখনক চৰকাৰ 21লে প্ৰত্যাহ্বান জনাইছো একো আহ্বান নহয় 21লে প্ৰত্যাহ্বানে জনাইছো আমি সৈনিক হয় বিলাসী সেনাৰ আহ্বান নজনাওঁ প্ৰত্যাহ্বান জনাইছো 2021লে 21লে জেলা বা ওলাইছে জোনটাই গতিত চলিব।